Hello everyone, মই নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো। আগৰ ভিডিঅ'টোত আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছিলো মই টেকিং মাৰা ব্লাউজ দেখাইছিলো আপোনালোকক। তো সেই টেকিং মাৰা ব্লাউজ কেইটা সেইদিনাখন দেখালো। তাৰপিছত আৰু এযোৰ আপোনালোকক পেৰট কালাৰ চাদৰ মেখেলা সেট দেখাইছিলো। চাদৰখনৰ পটি কাটা দেখাইছিলো। পটি কাটি হ'ল সেইদিনাখন, পটি লগায়ো হ'ল চাদৰখনত, কিন্তু মেখেলাখন চিলাবলৈ বাকী থাকিল কাৰণ মোৰ বেলেগ কাম ওলাল, যাবলগীয়া হ'ল। গতিকে আজি মেখেলাখন চিলোৱাৰ পৰা আৰম্ভ কৰোঁ আৰু গোটেই সেটযোৰ কমপ্লিট হ'লে আপোনালোকক দেখাম। আৰু টেকিং মাৰা ব্লাউজৰ পৰাই আপোনালোকক দেখুৱা আৰম্ভ কৰিছোঁ। লাহে লাহে ডিজাইনিং ব্লাউজ চিলাই যাম আৰু আপোনালোকক দেখাই যাম কেনেকুৱা হয় জনাব। আৰু আপোনালোকৰ যদি চাদৰ মেখেলা কাম থাকে চিলোৱা বা ব্লাউজৰ কাম থাকে চিলোৱা, তেতিয়াহ'লে দিব পাৰিব। মোৰ আৰু এযোৰ সেট আছে, সেইযোৰ মই শেষলৈকে আপোনালোকক দেখাই আছোঁ কেনেকুৱা লাগে। আগতীয়াকৈ মই মেখেলাখনৰ কাম কৰি লওঁ। যিহেতু দুইটা ব্লাউজ মই পিঠি পিনে ডিজাইন দি পেলাই চিলাম, গতিকে ডিজাইন দিয়া ব্লাউজ চিলাওঁতেতো অলপ টাইম লাগিব। সেইকাৰণে ভাবিছোঁ দুইটা ব্লাউজ একেলগে চিলাম পিছলৈ, কিন্তু আগতীয়াকৈ সহজ কামখিনি কৰি লওঁ বুলি ভাবিছোঁ। মানে চাদৰ দুইযোৰ সেটৰ চাদৰ মেখেলাৰ কামখিনি কমপ্লিট কৰি লওঁ বুলি ভাবিছোঁ। তাৰপিছত ব্লাউজ দুটা একেলগে চিলাম বুলি ভাবিছোঁ। সেই চাদৰখনতো পটিখিনি লগোৱা হ'লে মেখেলাখন চিলাই কমপ্লিট কৰি লওঁ। তাৰপিছত বাকী কাপোৰযোৰ দেখাম কেনেকুৱা হয়। ভিডিঅ'টো শেষলৈকে চাব আৰু আজি ভিডিঅ'টো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। বলক এতিয়া মই মেচিনত বহোঁ, আপোনালোকৰ সৈতেও শ্বেয়াৰ কৰিম। হেল্ল', এতিয়া মোৰ এই পেৰট কালাৰ সেটযোৰ লগৰ চাদৰখনৰ পটি লগোৱা হৈ গ'ল আৰু এতিয়া মেখেলাখনৰ ফলছ লগোৱা হৈ গ'ল। বাছ মেখেলাখনৰ যোৰাটো মাৰিলেই হ'ল, মানে কমপ্লিট হৈছে অলৰেডি। তাৰপিছত মোৰ আৰু এযোৰ সেট আছে, সেইযোৰ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক। এতিয়া মেখেলাখন মই কমপ্লিট কৰি লওঁ আৰু ব্লাউজটো বাকী আছে এতিয়াও। লাহে লাহে মই ডিজাইনৰ ব্লাউজ চিলাই যাম আৰু আপোনালোকক দেখাই যাম।
মেখেলা চিলাই কমপ্লিট আৰু চাদৰখনটো কমপ্লিট হৈ গ'ল এতিয়া আপোনালোকক মই খুলি মেলি দেখাই আছোঁ কেনেকুৱা হৈছে জনাব আৰু এইযোৰ চিলাই হোৱাৰ পিছত আৰু এযোৰ মোৰ কাপোৰ আছে গিফ্টত উঠাই হয় সেইযোৰ কেনেকুৱা হয় সেইযোৰ দেখাই আছোঁ আৰু আমাৰ কুকুৰটোৱে ইমান ভুকি আছে মাতেই শুনা নাযায় মোৰ তো এতিয়া আপোনালোকে চাব পাৰে মোৰ হৈ গ'ল এয়া এখন চাদৰখন এয়া পতি লগোৱা হৈ গ'ল এখন চাদৰখন পতি লগোৱা হৈ গ'ল তাৰপিছত আৰু এইখন হৈছে মেখেলাখনো ফলছ লগোৱা হৈ গ'ল এয়া তো হৈ গ'ল আৰু ব্লাউজৰ পিচটো চিলাবলৈ আছে কিন্তু তাৰ আগতে ভাবিছোঁ মোৰ আৰু এযোৰ গিফ্টত উঠা কাপোৰ আছে পিংক কালাৰ সেই কাপোৰযোৰ একেবাৰতে মানে কি চাদৰখনৰ পটিখিনি লগাই লওঁ আৰু মেখেলা ফলছটো লগাই লওঁ তাৰপিছত দুইযোৰ ছেটৰে ব্লাউজকেইটা একেলগে চিলাম বুলি ভাবিছোঁ কাৰণ ব্লাউজ চিলাওঁতে অকণমান টাইম লাগিব যিহেতু বাকী সহজ কামখিনি কৰি লওঁ বুলি ভাবিছোঁ মানে মেখেলা দুখনৰ ফলছ লগাই লওঁ আৰু চিলাই লওঁ বুলি ভাবিছোঁ আৰু চাদৰ দুখনৰো পটিখিনি লগাই লওঁ বুলি ভাবিছোঁ তো এতিয়া সেই আৰু এযোৰ যোনযোৰ ছেট হয় সেইযোৰ মই দেখাই আছোঁ কেনেকুৱা তো সেই ছেটযোৰ হৈছে মোৰ এইযোৰ পিংক কালাৰ এইযোৰ ছেটযোৰ খুলি মেলি দেখাই নাথাকোঁ যেতিয়া চিলাই মেলি কমপ্লিট হ'ব তেতিয়া মই খুলি কৰি দেখাম কেনেকুৱা লাগিছে জনাবচোন এইযোৰ ছেটযোৰ তো এইযোৰ এতিয়া মই চাদৰখনৰ পটিখিনি কাটি লওঁ ভালকৈ কাটি মেলি তাৰপিছত পটি লগাব আৰম্ভ কৰোঁ আৰু মেখেলাখনৰো ফলছ লগাব আৰম্ভ কৰোঁ বাকী ব্লাউজ দুটা একেলগে চিলাম আৰু কমপ্লিট হ'লে তেতিয়া আপোনালোকক দেখাম তো আজিৰ ভিডিঅ'টো ইমানখিনি আছিল ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু যদি আপোনালোকৰ ব্লাউজ চিলোৱা কাম থাকে বা এনেধৰণৰ চাদৰ মেখেলা চিলোৱা কাম থাকে তো দিব পাৰে মোক কমতে অলপ কৰি দিম আৰু এতিয়া মই আৰম্ভ কৰিছোঁ আপোনালোকক টেকিং মাৰা ব্লাউজৰ পৰা ষ্টাইলবোৰ দেখাইছোঁ লাহে লাহে ষ্টাইলিছ ব্লাউজ চিলাই যাম সেইবোৰো আপোনালোকৰ সৈতে শ্বেয়াৰ কৰি যাম তো নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব বাই বাই লাভ ইউ অল